কছাৰী কছাৰী বুনুৱাৰ কছাৰী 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 বুনুৱাৰ কছাৰী গাঁৱে এখনি বন সদায় তালৈকে যাওঁ মুখতে হাঁহি মুখতে হাঁহি কছাৰী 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 বুনুৱাৰ কছাৰী উজাৰিবলৈকে জুৰীয়া গাহৰি উজাৰিবলৈকে জুৰীয়া গাহৰি আৰু ৰঙালী ৰঙেৰে ৰঙীন হৈ পৰিছে এতিয়া চৌপাশ ঢোল পেঁপা গগনাৰ মাতেৰে মুখৰিত হৈছে অসমৰ চৌদিশ মই বৰ্তমান উপস্থিত আছোঁ ডিমুত আৰু ডিমুৰ এইসকল যুৱতীয়ে বিহুত এইবাৰ তেওঁলোকৰ বিহু মঞ্চ কঁপাবলৈ আখৰাত ব্যস্ত হৈ পৰিছে সকলো ফালে আচলতে ঢোলৰ গুমগুমনি দেখিবলৈ পোৱা গৈছে সকলো যুৱতীয়ে একেলগে তেওঁলোকে বিহু নাচি থকা দেখিবলৈ পোৱা গৈছে পোনে পোনে মই বিহুৰ মাজলৈ গৈছোঁ চিঙি মই চিঙিলো ফুলে নাচনি নাচি নাচি ভুলালা মনে নাচনি হাঁহি হাঁহি ভুলালা মন হয় ঢোল পেঁপা গগনাৰ মাতত মুখৰিত হৈ পৰিছে ৰাজ্য হেঁপাহৰ ৰঙালী বিহুক এইবাৰ অতি উৎসাহৰ মাজেৰে আদৰিছে প্ৰতিগৰাকী অসমীয়াই বহাগৰ এই সুন্দৰ বতৰত ৰঙালী ৰঙত মতলীয়া হৈ পৰিছে প্ৰতিগৰাকী অসমীয়া আৰু আমি পোনে পোনে যুৱতীসকলক দেখুৱাই আছোঁ তেওঁলোকে এনেধৰণে আখৰাত ব্যস্ত হৈ পৰিছে ডিমৌৰ ৰাংঢালী জনগোষ্ঠীয় বিহু দলে তেওঁলোকে আখৰা আছে আৰু মই এগৰাকী যুৱতী আছে মই তোমাৰ ওচৰলৈ যাম তোমালোকে এইবাৰ বিহুৰ আখৰাত ব্যস্ত হৈ আছা আৰু বিহু মঞ্চত তোমালোকে প্ৰতিখন বিহু মঞ্চত তোমালোকৰ এই বিহু নৃত্য প্ৰদৰ্শন কৰিবা কেনেধৰণে প্ৰস্তুতি কৰিছা নমস্কাৰ প্ৰথমতে সকলোৰে ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি বিহুৰ প্ৰস্তুতি আমাৰ বেছি দিন হোৱা নাই খুব বেছি আমাৰ 7 দিনমান হৈছে আমি 7 দিনমান গোটেইখিনি ছোৱালীয়ে বহুত ধুনীয়া নাচে বহুত হেঁতি এক্সপাৰ্টো আছে আমি চব মিলিয়ে অকল যে মই অকল শিকাইছোঁ নহয় আমি গোটেইখিনি মিলিয়ে আমি বৰ ধুনীয়াকৈ প্ৰস্তুতি কৰিছোঁ ইমান এটা সুন্দৰ পৰিৱেশত তোমালোকে মানে ৰিহাৰ্চেল কৰিছা ভাল লাগিছে ভাল আমাৰ বহুতে ভাল লাগিছে মই কৈছে তেওঁ যে প্ৰতিগৰাকী ছোৱালী যুৱতী এক্সপাৰ্ট মই এগৰাকী যুৱতীৰ ওচৰলৈ যাম আৰু তেওঁৰ পৰা এটা বিহু শুনিম আৰু দুগৰাকীমান যদি মাজলৈ আহি বিহু প্ৰদৰ্শন কৰে তেতিয়া আৰু ভাল লাগিব এটা বিহু গোৱা ব্ৰহ্মপুত্ৰৰ পাৰৰে বৰম থুৰিয়ে জুপি আমি বিহু মৰা ঠাই উটুৱাই নিনিবা ব্ৰহ্মপুত্ৰ দেৱতা ঐ তামোল দি ৰাখোঁ নাই ধন্যবাদ জনাইছোঁ সুন্দৰ আৰু কোনোবাই বিহু গাবা নি তুমি গাবা মই তোমাৰ ওচৰলৈ আহিছোঁ অকণমান বিহু এটা গাই দিয়া বাকী বেলেগ কোনোবাই বিহু নৃত্য পৰিৱেশন কৰিব তাৰ মাজতে বিহু চলি থাকিব পাছফালৰ চোতালত দুপৰীয়া নিজানত ফুল গামোচা বৈছিলোঁ বহিনো তাঁতৰ পাতত সেইখনিয়ৈ গামোচা নিলিখিলে কপালত চেনাই মোৱা ঢোলৰ মাতে বলিয়া কৰে চেনাই মোৱা পেপাৰ মাতে বলিয়া কৰে হয় আৰু এনেধৰণে প্ৰকৃতি বিনন্দীয়া পৰিৱেশৰ মাজত এইসকল ডিমৌৰ যুৱতীয়ে এতিয়া তেওঁলোকে বিহুক আদৰাৰ বহাগক আদৰাৰ ব্যাপক প্ৰস্তুতি আৰম্ভ কৰিছে সকলো যুৱতীয়ে তেওঁলোকে একত্ৰিত হৈ বিহুৰ আখৰাত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে